নমস্কাৰ সকলোকে স্বাগতম জনাই আজি আমাৰ ৱৰ্ল্ড অফ জিঅ'গ্ৰাফিৰ এইচএছ ছেকেণ্ড ইয়াৰ জিঅ'গ্ৰাফিৰ 2014 চনৰ কুৱেশ্যন পেপাৰখন আলোচনা কৰিব ওলাইছোঁ। আমি আজি ইয়াত 2014 চনৰ কুৱেশ্যন পেপাৰখনৰ শ্বৰ্ট কুৱেশ্যন কিটা 1 মাৰ্কছৰ কুৱেশ্যন কিটা আলোচনা কৰিম। গতিকে আহকচোন আমি আগবাঢ়ো। ইয়াত প্ৰথমতে দিয়া হৈছে চুজ দ্য ৰাইট এনচাৰ ফ্ৰম অল্টাৰনেটিভ গিভেন বিলো। ইয়াত 1 মাৰ্কছ কে আছে, 4টা কুৱেশ্যন আছে। প্ৰথম কুৱেশ্যনটো হৈছে হুইচ ওৱান অফ দ্য ফলোইং ইজ নট এন এৰিয়া অফ স্পাৰ্ছ পপুলেশ্যন। তলত দিয়া কোনটো অঞ্চল স্পাৰ্ছ পপুলেশ্যন মানে হৈছে হেৰেঙা অঞ্চল, গতিকে কোনটো অঞ্চল হেৰেঙা বা পাতল জনসংখ্যা অঞ্চল নহয় বুলি সুধিছে। ইয়াত আমাৰ অপশ্যনকেইটা দিয়া আছে দ্য আটাকামা, নাম্বাৰ 2 সাউথ ইষ্ট এছিয়া, নাম্বাৰ 3 ইকুৱেটৰিয়েল ৰিজন আৰু নাম্বাৰ 4 পোলাৰ ৰিজন। ইয়াৰ ভিতৰত আমি জানো যে আমাৰ সাউথ ইষ্ট এছিয়া এই অঞ্চলটো আমাৰ পাতল জনসংখ্যাৰ অঞ্চল নহয়, গতিকে ইয়াৰ উত্তৰ হ'ব এনচাৰ টু সাউথ ইষ্ট এছিয়া। ইয়াৰ পিছত কুৱেশ্যন নম্বৰ বি, হুইচ ওৱান অফ দ্য ফলোইং ইজ নট এ প্লান্টেশ্যন ক্ৰপ। ইয়াৰ ভিতৰত আমাৰ তলৰ যিকেইটা 4টা অপশ্যন দিয়া হৈছে তাৰ ভিতৰত কোনটো বাগিচা বা বাগান খেতি নহয় বুলি কোৱা হৈছে। ইয়াত আমাৰ অপশ্যনকেইটা হৈছে কফি, হুইট, চুগাৰ কেন আৰু ৰাবাৰ। ইয়াৰ ভিতৰত যোনটো হুইট আমি যাক ঘেঁহু বুলি কওঁ সি আমাৰ বাগিচা বা বাগান খেতি নহয়। ইয়াৰ উত্তৰটো হ'ব হুইট। ইয়াৰ পিছত কুৱেশ্যন নম্বৰ চি, হুইচ ওৱান অফ দ্য ফলোইং টাউন ইজ নট লোকেটেড অন এ ৰিভাৰ বেংক। তলৰ কোনখন নদী ৰিভাৰ বেংক মানে নদীৰ কিনাৰত অৱস্থিত নহয় বুলি কৈছে, নদীৰ পাৰত অৱস্থিত নহয়। কোনখন টাউন নদীৰ পাৰত অৱস্থিত নহয়, যেনেকৈ আমাৰ গুৱাহাটীখন ব্ৰহ্মপুত্ৰ নদীৰ পাৰত অৱস্থিত, তেনেকৈ এই তলৰ কোনখন চহৰ নদীৰ পাৰত অৱস্থিত নহয় বুলি কৈছে। ইয়াৰে আমাৰ অপশ্যন দিয়া হৈছে 4টা, 1 আগ্ৰা, নাম্বাৰ 2 পাটনা, নাম্বাৰ 3 ভোপাল আৰু নাম্বাৰ 4 কলকাতা। ইয়াৰে আমাৰ ভোপাল এইটো হ'ব উত্তৰটো, কিন্তু আমি জানি লওঁ আহক আগ্ৰা যোনটো চহৰ, আগ্ৰা চহৰখন হৈছে যমুনা নদীৰ পাৰত, তাৰপিছত হৈছে পাটনা, পাটনাখন হৈছে গংগা নদীৰ পাৰত আৰু কলকাতা হৈছে হুগলী নদীৰ কিনাৰত অৱস্থিত, পাৰত অৱস্থিত। গতিকে ইয়াৰ উত্তৰটো হ'ব ভোপাল, নাম্বাৰ 3 ভোপাল। তাৰপিছতে কুৱেশ্যন নম্বৰ ডি, হুইচ ওৱান অফ দ্য ফলোইং ইজ দ্য কজ অফ এচিড ৰেইন। এচিড ৰেইন যে হয় এই এচিড ৰেইনৰ কাৰণ কি বুলি কৈছে, এচিড বৰষুণৰ কাৰণনো কি সুধিছে। ইয়াৰে আমাৰ অপশ্যনকেইটা দিয়া হৈছে এয়াৰ পলিউশ্যন, ৱাটাৰ পলিউশ্যন, লেণ্ড পলিউশ্যন, নইজ পলিউশ্যন। ইয়াৰ আমাৰ এই 4টা অপশ্যনৰ ভিতৰত উত্তৰটো হ'ব এয়াৰ পলিউশ্যন, মানে বায়ু প্ৰদূষণৰ কাৰণে আমাৰ কি হয় এচিড বৰষুণ হয়। তাৰ পাছতে আমাৰ ইয়াত এতিয়া শ্বৰ্ট কুৱেশ্যন আছে 1 মাৰ্কছকে। এনচাৰ দ্য ফলোইং কুৱেশ্যন, হোৱাট ইজ এ ৰিভাৰ বেচিন। নদী অৱবাহিকা বুলিলে কি বুজা, 1 মাৰ্কছকে আছে এটা কুৱেশ্যনত। গতিকে এ ৰিভাৰ বেচিন ইজ এন এৰিয়া অফ লেণ্ড ড্ৰেইনড বাই এ ৰিভাৰ এণ্ড ইটছ ট্ৰিবিউটাৰিজ। ৰিভাৰ বেচিনছ হেভ টিপিকেল ফিচাৰ্ছ, দিছ ইনক্লুড ট্ৰিবিউটাৰিজ, স্মলাৰ ৰিভাৰ ফ্ল'য়িং ইনটু এ লাৰ্জ ৰিভাৰ। এতিয়া নদী অৱবাহিকা বুলিলে কি বুজা বুলি সুধিছে। গতিকে নদী অৱবাহিকা বুলি আমি যদি চাওঁ, নদী অৱবাহিকা বুলিলে যদি আমি ব্ৰহ্মপুত্ৰ নদীখন লওঁ, ব্ৰহ্মপুত্ৰ নদীৰ লগত জড়িত তাৰ উপনদীসমূহকে ধৰি নলা নৰ্দমাৰ পৰা অহা নদীসমূহ আহি পেলাই ব্ৰহ্মপুত্ৰ নদীত পৰিছে। গতিকে গোটেই সকলোবিলাকে ধৰি নদী, উপনদী, সৰু সৰু নদীবোৰক ধৰি ব্ৰহ্মপুত্ৰৰ এটা আমি কি বুলি ক'ম অৱবাহিকা বুলি ক'ম। ইয়াৰ পিছত আছে কুৱেশ্যন নম্বৰ বি, হোৱাট ইজ হোৱাইট ৰিভলিউশ্যন। এতিয়া শ্বেত বিপ্লৱ বুলিলে কি বুজা। হোৱাইট ৰিভলিউশ্যন ৱাজ ওৱান অফ দ্য বিগেষ্ট ডেইৰী ডেভেলপমেণ্ট মুভমেণ্ট বাই দ্য ইণ্ডিয়ান গভৰ্ণমেণ্ট। এতিয়া ভাৰত চৰকাৰৰ দ্বাৰা আমাৰ গাখীৰৰ ব্যৱসায়ী সংস্থাপন দিবৰ কাৰণে বা গাখীৰৰ ব্যৱসায়ী উপাৰ্জন বঢ়াবৰ কাৰণে আমাৰ এইটো হৈছিল ইন ইণ্ডিয়া ইন 1970, 1970 চনত হৈছিল। ইট ৱাজ এ ষ্টেপ টেকেন বাই দ্য ইণ্ডিয়ান গভৰ্ণমেণ্ট টু ডেভেলপ এণ্ড হেল্প দ্য ডেইৰী ইণ্ডাষ্ট্ৰী। আমাৰ গাখীৰৰ যিবিলাক ইণ্ডাষ্ট্ৰী, গাখীৰৰ লগত জড়িত সেই ইণ্ডাষ্ট্ৰীসমূহ ছাষ্টেইন নিজেই মানে ডেভেলপ কৰিবৰ কাৰণে, এইটো অৰ্থনৈতিকভাৱে ডেভেলপ কৰিবৰ কাৰণে এই আন্দোলনটো গঢ়ি তোলা হৈছিল। বাই ডেভেলপিং এ কোঅপাৰেটিভ ৱাইল প্ৰভাইডিং এমপ্লয়মেণ্ট টু দ্য পুৰ ফাৰ্মাৰ্ছ। দুখীয়া খেতিয়কসকলক কি কৰিবৰ কাৰণে, তাত এমপ্লয়মেণ্ট দিবৰ কাৰণে এই বিপ্লৱটো আৰম্ভ কৰা হৈছিল। ইয়াৰ পিছৰ কুৱেশ্যনটো হৈছে হোৱাট ইজ ৰেড কলাৰ ৱৰ্কাৰ। আমি এতিয়া ৰঙা গলবন্ধকাৰী কৰ্মী বুলি ক'লে কি বুজাওঁ। এতিয়া ইয়াৰ উত্তৰটো হ'ব অল ৱৰ্কাৰ্ছ এংগেজড ইন প্ৰাইমাৰী এক্টিভিটিজ আৰ কল্ড এজ এ ৰেড কলাৰ ৱৰ্কাৰ। প্ৰাথমিক বৃত্তিৰ লগত জড়িত। এতিয়া প্ৰাথমিক বৃত্তি বুলি ক'লে আমি কি বুলি কওঁ, কৃষি কৰ্মৰ লগত জড়িত, হাণ্টিং কৰা, চিকাৰ কৰা, বা আমি ধৰা যোনবিলাক আমাৰ কয়লা খনিত কাম কৰা মানুহ বা বিভিন্ন ধৰণৰ আমাৰ চিকাৰীৰ লগত জড়িত, খেতি বাতি কৰাৰ লগত জড়িত, এইবিলাক মানুহক আমি কি বুলি কওঁ প্ৰাইমাৰী ছেক্টৰৰ লগত জড়িত মানুহ বুলি কওঁ। গতিকে এই ৱৰ্কাৰখিনিক আমি কি বুলি কওঁ ৰেড কলাৰ ৱৰ্কাৰ বা অসমীয়াত আমাৰ ৰঙা গলবন্ধকাৰী কৰ্মী বুলি কওঁ। ইয়াৰ পিছৰ কুৱেশ্যনটো হৈছে হোৱাট ডু ইউ মিন বাই বাৰ্টাৰ ছিষ্টেম। এতিয়া বিনিময় প্ৰথা বুলিলে কি বুজা। বাৰ্টাৰ ইজ এ ছিষ্টেম অফ এক্সচেঞ্জ বাই হুইচ গুডছ অৰ ছাৰ্ভিচেছ আৰ ডাইৰেক্টলি এক্সচেঞ্জড ফৰ আদাৰ গুডছ অৰ ছাৰ্ভিচেছ উইদাউট ইউজিং এ মিডিয়াম অফ এক্সচেঞ্জ ছাচ এজ মানি। আমি কোনো ধৰণৰ পইচা বা কোনো ধৰণৰ টকাৰ ব্যৱহাৰ নকৰাকৈ আমি যোনবিলাক বস্তু
বিনিময়ত বস্তু আমি সলনি কৰোঁ দেখে আমি কি বুলি কওঁ বিনিময় প্ৰথা বুলি কওঁ আমাৰ বিনিময় প্ৰথা অসমতে আছে অসমত আমি বিনিময় প্ৰথা আমাৰ দেখিবলৈ পোৱা যায় আমাৰ জাগিৰোডত দেখিবলৈ পোৱা যায় গতিকে তোমালোকে যদি সুবিধা হয় আহিব পাৰা গতিকে এই বিনিময় প্ৰথা জানুৱাৰী ফেব্ৰুৱাৰী এনেকুৱা মাহতে তাত হয় য'ত আমাৰ পাহাৰৰ পৰা নামি অহা ভাই ভনীহঁতৰ লগত আমাৰ ভৈয়ামৰ মানুহে বস্তুৰ সলনি বস্তুৰ বিনিময় কৰে যেনেকৈ ধৰা আদাৰ সলনি আমাৰ ইয়াৰ পৰা চাউল ঠিক তেনেকৈ মাছৰ সলনি হালধি এনেকৈ তাত কোনো পইচাৰ ব্যৱহাৰ কৰা নহয় গতিকে আজিলৈ আমি ইয়াকে এইকেইটা চমু প্ৰশ্নকে আমি আলোচনা কৰিলোঁ আশা কৰোঁ আপোনালোকে বুজি পালে যদি বুজি পোৱা নাই বা কিবা ভুল ৰৈ গৈছে কমেণ্ট কৰি জনাব তো আজি এই ভিডিঅ'টো চোৱাৰ বাবে সকলোকে ধন্যবাদ জ্ঞাপন কৰিলোঁ থেংক ইউ ফৰ ৱাচিং For more videos, like, comment, share and subscribe our channel. আৰু এটা গুৰুত্বপূৰ্ণ কথা যিহেতু বৰ্তমান সময়ত আমাৰ কৰোনা ভাইৰাছে এটা বিপদজনক অৱস্থাৰ সৃষ্টি কৰিছে গতিকে সকলোকে ঘৰতে থাকিবলৈ অনুৰোধ কৰিলোঁ ঘৰতে থাকি নিজৰ কৰ্মসমূহ কৰি যাওক পঢ়া শুনা কৰি যাওক আৰু নিজৰ ঘৰখন পৰিয়ালটোক সুকলমে ৰাখক ধন্যবাদ